আসলে এই রবটটো মই সাধারণ আমাৰ ঘৰুৱা সামগ্ৰীৰে তৈয়াৰ কৰিছো যেনেকৈ আমাৰ এই এতে আছে কাঠ প্লাইউড ৰেক্সিন এলুমিনিয়াম শীট আৰু আমাৰ এই বাহৰ বেত যিটো বেত বেতৰ এটা সাধারণ অংশ ব্যৱহাৰ হৈছে তাৰ পাছত আৰু ইলেক্ট্ৰিকেল সামগ্ৰী আছে আৰু বৰ্তমান আমি ইয়াক কম্পিউটাৰৰ লগত অলপ কানেক্ট কৰিছো এতে ইখিনি আৰু আছে আসলতে এই স্টুডেন্টে তার মানে আমি বিশেষ করে মই পাইছো কি এলপি লেভেলৰ পৰা হাই স্কুল লেভেলৰ ছাত্রছাত্রীখিনি এই বস্তুটোৰ প্ৰতি অতি আগ্ৰহ আছে তেওঁলোকে ইয়াতে কি কৰিব পাৰে মানে তেওঁলোকে প্ৰশ্ন উঠিব পাৰে প্ৰশ্নটো তেওঁলোকৰ আৰু উত্তৰটো তাত ৰবটৰ ভাষাত দিয়া হয় আৰু তেওঁলোকৰ তেতিয়া কি হয় আৰু প্ৰশ্নবিলাক ইংৰাজীত সুধিব লাগে ইংৰাজীত সুধিলে তেওঁলোকৰ ইংৰাজী চৰ্চাটো হয় প্ৰশ্ন সুধে প্ৰশ্নটো আচলতে প্ৰশ্নৰ উত্তৰটো ডাঙৰ কথা নহয় প্ৰশ্নটো যে ছাত্ৰ-ছাত্ৰীখিনি সুধিব পাৰিছে ইংৰাজীত প্ৰশ্নটো সুধিলে তাৰ মানে ইংৰাজীৰ বিষয়ে জ্ঞান আহি যায় এই সুবিধাখিনি পায় ইয়াত আৰু তাৰে এটা ৰিপ্লাইটো আহে উত্তৰটো আহে তেতিয়া ছাত্ৰ-ছাত্ৰীবিলাকে বৰ মানে বৰ আনন্দ পায় আৰু সেইকাৰণে এই আগ্ৰহ তেওঁলোকৰ আগ্ৰহ দেখা গৈছে এই বস্তুটো আৰু অংক প্ৰত্যংক মানে হাত দুখন লৰচৰ কৰে তাৰ আঙুলি দহটা আছে দুখন হাতত সেই আঙুলিবিলাক প্ৰত্যেকটা আঙুলি লৰচৰ কৰে তাৰপাছত তাৰ মূৰটো লৰচৰ কৰে তাৰপিছত অডিঅ' ছিষ্টেমখিনি আছে যিটো কথা সোধা বা উত্তৰ দিব এই ধৰণৰ এইখিনি আছে আৰু ইলেক্ট্ৰিকেল লাইটিংটো আছে বৰ্তমান আমাৰ তাৰমানে সীমিত অৱস্থাত আছে কিন্তু আচলতে এইটো প্ৰশ্নটো যিকোনো ৰবটটোৰ দ্বাৰাই প্ৰশ্নটো দিয়া উদ্দেশ্য নাছিল কি যে ছাত্ৰ-ছাত্ৰীসকলে যাতে ইংৰাজী ভাষাৰ প্ৰতি জ্ঞান হয় কাৰিকৰী দিশৰ প্ৰতি জ্ঞান হয় আৰু তেওঁলোকে লগতে কম্পিউটাৰৰ নলেজটো পাব এইটো মানে সাধাৰণভাৱে কৰিলোঁ আৰু কিন্তু কথা হৈছে কি মই আচলতে পিছত চেষ্টা কৰা সময়খিনি যদি মোৰ আহে আৰু বৰ্তমান এই বস্তুটো আমাৰ মাধৱ চৌধুৰী মহাবিদ্যালয়ত তাতে অধ্যক্ষ মহোদয় ছাৰ ডক্টৰ প্ৰকাশ শৰ্মা ছাৰে ইয়াতে ৰাখিব বুলি কৈছে তেতিয়া ইয়াতে থাকিব আৰু এইটো কেনেকৰি আমি এইটো যদি আমি কিবা কৰি এই বস্তুটো যদি আমি হাই স্কুল বা এল পি স্কুলত ব্যৱহাৰ কৰিব পৰা হয় তেতিয়াহ'লে ভাল হ'ব এইটো যদি আচলতে এইটো আৰু আমাৰ মানে উচ্চ মানে মানে আমাৰ বিজ্ঞ মানুহ বা ব্যক্তিবিলাকে যদি এইটো চিন্তা কৰি চায় তেওঁলোকে যদি পাৰে এইটো কামত খাটবা তেতিয়াহ'লে বৰ ময়ো মোৰো হাতে সাৰ্থক হ'ব বুলি ভাবি লৈছোঁ মোৰ কিছুমান বস্তু আছিলে ঘৰত সঠিক মানে এমাউণ্টটো কোৱাটো টান হয় তথাপি ইয়াতে আজিকালিতো মানে কি ক'ম আৰু 20,000 মান হ'ব লাগে আনুমানিক